আইল্যান্ড মানে পানি কমে যাবো না, কমে চাই নট ভালো পানি। পানি অল্প কমিলে যাব, গুছি নাযাব, আকৌ বাঢ়ি যাব, আকৌ আহিব লাগিব। ৰাজ্যত যি ভয়াৱহ বান পৰিস্থিতিৰ সৃষ্টি হৈছে, অন্যান্য ঠাইত কিছু উপশম ঘটিছে যদিও সৰু পথাৰত ধনশিৰি নদীৰ পাৰত কিছু লোকৰ ঘৰত পানী সোমাইছে। তাৰে পাঁচটা পৰিয়াল আমি ইতিমধ্যে আনি ইয়াতে 2 নং কৰিগাঁৱত স্কুলত আমি আশ্ৰয় শিবিৰ স্থাপন কৰি ৰাখিছোঁ। তেওঁলোকৰ বাবে খোৱা পানীকে ধৰি অন্যান্য খাদ্য সামগ্ৰী, শিশুসকলৰ কাৰণে ব্যৱস্থাবিলাক পৰ্যাপ্ত পৰিমাণে কৰি দিয়া হৈছে। কোনো ধৰণৰ অসুবিধা পোৱা নাই। আজি কিছু পানী কমিছে, যদি এনেদৰে পানী কমে কাইলৈ বা পৰহিলৈ যাব পাৰিব। আৰু আমাৰ প্ৰশাসনিক বিষয়াসকলে বান পৰিস্থিতিৰ সৈতে মোকাবিলা হ'বৰ বাবে সম্পূৰ্ণ সষ্টম হৈ তেখেতসকলে ব্যস্ত হৈ আছে। গতিকে চিন্তাৰ বিশেষ কাৰণ নাই আৰু কোনো ধৰণৰ অপায় অমংগল নোহোৱাকৈ, কোনো ধৰণৰ মানুহৰ হানি বিঘিনি নোহোৱাকৈ আমি এই বান পৰিস্থিতি অতিক্ৰম কৰিব পাৰিম বুলি আশা কৰিছোঁ।